नमस्कार, मैं लीला देवी अन्य भिडिओ लैसो। आज मैं एक काम करूँ, रातिपुवा चुलीखिनि कटि दिल। लरार विराट खम, मा चुलीखिनि किय कटिला किय कटिला, माने इमानखिनि आसिल, मान दुई जल एनेके माने कि हो चुली पड़ी पड़ी एकदम थिन हो गल, जो कारण क्या बेहद लगे पकिय गए एकदम एनेके बेनी गाठिल इते ठासके काटि दिल। দুইটা লড়াই গালি পাৰিছে, মা চুলিখিনি ইমান দীঘল চুলিখিনি কিয় কাটি পেলালা, আহিব আৰু লম্বা হ'ব আৰু নে কি কয়, কাটি দিলোঁ আজি আৰু। ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰোঁ। মানে গৰম বুলি কিছুমান মই লাইট কালাৰৰ কাপোৰ বৈছিলোঁ, কেঁচা পাটৰ। এই যে মই যিযোৰ মানে পিন্ধিছোঁ এনেকুৱা ধৰণৰ, এনেকুৱা চাফ কালাৰৰ খুব ধুনীয়া কাপোৰবিলাক, গতিকে কৰোণাৰ কাৰণে কাপোৰ কিছুমান ৰৈ গ'ল। গতিকে মই ভাবিলোঁ আজি এযোৰ লাইট কালাৰৰ কাপোৰ আপোনালোকক দেখাই দিওঁ। এইটো চাৰ্ফ কালাৰ, হা চাৰ্ফ কালাৰত আপোনাৰ এনেকৈ ডিপ ব্লুৰে ফুলটো দিছোঁ। কিং খাপটো এনেকৈ ডাঙৰ কিং খাপ এনেকৈ তিনি শাৰী দিয়া হৈছে প্ৰথমতে, তাৰপিছত গোটেই গাতে এনেকৈ সৰু সৰু এক কালাৰৰ বুটা দিয়া হৈছে। কিমান ধুনীয়া লাগিছে কাপোৰযোৰ চব। সেইদিনা মই কাপোৰযোৰ দেখাম বুলি ৰৈ গ'ল আৰু, দেখুৱা নহ'ল। এই কাপোৰটো কিন্তু বহুত কেইযোৰ বিক্ৰী হ'ল, বহুতে পচন্দ কৰিছে। যোৱা বছৰো বহুত কেইযোৰ ল'লে কাষ্টমাৰে। মানে কাপোৰটো একদম ইউনিক হয়, খুব খুব ধুনীয়া, আৰু পিন্ধিলে গৰমত বিশেষকৈ মই যিটো ধৰক লাইট কালাৰ এতিয়া পিন্ধিছোঁ, বা এই যিটো লাইট কালাৰ গৰমৰ কাৰণে একদম পাৰ্ফেক্ট, গৰমৰ বিয়া বাৰুবিলাকৰ কাৰণে একদম ধুনীয়া আছিল। জুন মাহত বহুতকেইখন বিয়াও আছিল। এই এটা আইডিয়া লৈ মই কাপোৰখিনি বৈছিলোঁ, কিন্তু এতিয়াতো কৰোণাই ঘৰৰ পৰা ওলাব নোৱাৰা কৰিলে। কিন্তু এতিয়া লাহে লাহে ভাল দিন আহিছে, আমি আশা কৰিছোঁ আৰু ধৰক দুমাহমানৰ ভিতৰত ভাল দিন এটা আমি পাম, সকলোৱে আমি লাভ হ'ম। এইখন 4500 কেঁচা পাটৰ চাৰ্ফ কালাৰ হয়, হোৱাইটত চাৰ্ফ মাৰিছোঁ, মানে ডিকটো পদ্মিনী হোৱাইট আৰু বাণীটো আপোনাৰ চাৰ্ফ কেঁচা পাট। এইখন মেখেলাখন চাই লওক, কি ধুনীয়া লাগিছে একদম। যিয়ে ডাঙৰ ফুল ভাল পায় তেওঁলোকৰ কাৰণে বহুত ধুনীয়া কাপোৰযোৰ, পদ্মিনী কেঁচা পাট, হেণ্ডমেড হয়, 4500। যদি ৰেডি টু ৱেৰ কৰি দিব লাগে তেতিয়াহ'লে মই চিলাই দিম, আৰু আপোনালোকে মোৰ দোকানৰ পৰা ল'ব পাৰিব, ভেটাপাৰা হাউচিং মাৰ্কেট কমপ্লেক্স, আপোন টেইলৰিং, দুৰ্গা মন্দিৰটোৰ ওচৰতে। আৰু মই এটা কথা কওঁ, আজি কেইদিনমানৰ পৰা বোলে মোৰ ব্লাউজটো আছে, এইটো ব্লাউজ আৰু চাইড পাৰি দেখাই দিওঁ। মোক বিচাৰি মোৰ দোকানলৈ মানুহ গৈছে, হা মোৰ কাষৰ দোকানৰ মানুহ এগৰাকীয়ে মোক আজি জনাইছে এইটো চাইড পাৰি কিমান ধুনীয়া ব্ৰাইট লাগিছে। আৰু এইটো ব্লাউজ পিচ, ব্লাউজত এনেকৈ চাৰিটা সৰু সৰুকৈ 1, 2, 3, 4 দিয়া হৈছে, খুব ধুনীয়া লাগিব পিন্ধিলে। মোক বিচাৰি হেনো বহুত মানুহ গৈ আছে আৰু ঠিক দোকানখনৰ মুখৰ পৰা ঘূৰি আহিছে। কিন্তু আপোনালোকে যদি মানে বিচাৰি আহিছে, মই আপোনালোকক কওঁ যে মই কৰোণাৰ কাৰণে দোকান খোলা নাই, যিহেতু 50+ মানুহক চৰকাৰে ওলাব মানা কৰিছে, মোৰ বয়স হ'ল 52, গতিকে মই ওলোৱা নাই আৰু দোকান খোলা নাই। যদি আপোনালোকক কেতিয়াবা বিচাৰি আহি মোক পোৱা নাই ধৰক, তেতিয়াহ'লে ওচৰৰ দোকানত মোক খবৰ কৰিব, মোৰ ফোন নাম্বাৰটো ল'ব, মোৰ লগত যোগাযোগ কৰিব। এনেই ইমান দূৰৰ পৰা আহি কষ্ট কৰি উভতি গ'লে মোৰো বেয়া লাগে। গতিকে মই কৈ থ'ম, মই যেতিয়া দোকান খোলোঁ মই ভিডিঅ'ত কৈ দিম। এতিয়া মই ঘৰৰ পৰাই এই ৰিংটোৰ পৰাই অনলাইন কৰি আছোঁ, আৰু মোৰ ওচৰৰ যিখিনি মানুহ যাক আৰ্জেণ্টলি লাগে তেওঁলোকক মই ঘৰতে মাতি আনিছোঁ। কিন্তু দূৰৰ মানুহখিনিকতো দিগদাৰ হৈ যায় না, গতিকে আপোনালোক আহিলে মোৰ লগত এটা যোগাযোগ কৰিব, বা মোৰ কাষত এখন আপোন টেইলৰিং দোকান আছে, সেইখনটো তেওঁলোকে খোলে, তাত টেইলৰ মাষ্টাৰক খবৰ কৰিলেও মোৰ ফোন নম্বৰটো পাই যাব। এইযোৰ চাওক, মচুৰ ৰঙৰ আমাৰতো এইটো গছ গোটাটো, আটাইতকৈ এই আচলৰ এইখিনি চাওক কিমান ধুনীয়া লাগিছে, কিমান ধুনীয়া। আৰু গোটেই গাত মানে এইটো মচুৰ ৰং হয়, মচুৰত অৰেঞ্জ আৰু ব্লেকেৰে গছ বুটা দিয়া হৈছে, আৰু গাটোত এনেকৈ সৰু সৰু বুটা। এই বুটাটো খুব জনপ্ৰিয় আৰু, বুটাটো খুব সকলোৱে ভাল পায়, কিমান ধুনীয়া।
চাদৰ খন এনেকুৱা দুইফালে আচলত এনেকে দিয়া হৈছে, আচলত এনেকে আচলটো এটা দুটা তিনিটা তিনিটা গছ বুটা দিয়া হৈছে, তিনি শাৰী তলত এনেকে দিয়া হৈছে আৰু গাটোত সৰু বুটা দিয়া হৈছে। খুব ধুনীয়া, গৰমৰ কাৰণে বিৰাট ধুনীয়া কাপোৰ, যদি আপোনালোকে ল'ব বিচাৰে দাম একেটাই, কেঁচা পাট পদ্মিনীৰ দামবিলাক একে 4,500। যোৱা ভিডিঅ'টোত মই দামবিলাক ভালকৈ কোৱা নাছিলো বুলি চবে আপত্তি কৰিছে, কিন্তু মই শেষত কৈ দিছিলোঁ যে কাপোৰখিনি যিহেতু একে দামখিনি 4,500। মেখেলাখন চাই লওক কিমান ওপৰলৈ আছে আৰু কিমান ধুনীয়া মচুৰ কালাৰ। এই কালাৰটো অলপ ধৰক মোৰ নিচিনা কালাৰ বা মোৰ নিচিনা ধৰক অলপ ৰঙৰ বা মোতকৈ অকণমান আৰু ডিপ ৰঙৰ তেনেকুৱা মানুহবিলাকৰ কাৰণে এই কাপোৰযোৰ বহুত ধুনীয়া, তেওঁলোকে মানে উজ্জ্বল লাগিব এই কালাৰটো পিন্ধিলে। এয়া চাইড পাৰি আৰু ব্লাউজ পিচ, ব্লাউজত এই তিনিটা দিয়া হৈছে, এটা দুটা তিনিটা ব্লাউজত তিনিটা দিয়া হৈছে, ডিজাইন কৰি আপোনালোকে চিলাই ল'ব পাৰিব। এগৰাকীয়ে মানে পিংক কালাৰত চাব বিচাৰিছিল, কিন্তু দৌৰা দৌৰি হ'ল পিংক কালাৰত, এনে মোৰ তাতে 4-5 যোৰমান আছে, কিন্তু মানে ভিডিঅ'টো আৰম্ভ কৰা সময়ত খবৰটো আহিল, গতিকে লগে লগে ওপৰতে এযোৰ পাই লৈ আহিলোঁ আৰু এইযোৰ দেখাইছোঁ। এই কাপোৰযোৰো কিন্তু বহুত বিক্ৰী, কাপোৰটো খুব ধুনীয়া উজ্জ্বল হয় আৰু মানে পিন্ধিলে ইমান ধুনীয়া লাগে, বিশেষকৈ গাভৰু ছোৱালী বা ইয়াং যিবিলাক মানে নতুনকৈ বিবাহ হৈছে বা যাৰ কম বয়সতে বিয়া হৈছে, কিন্তু এতিয়াও ধুনীয়া গাভৰু গাভৰু লাগি আছে, সেইবিলাকৰ কাৰণে এই কাপোৰযোৰ বহুত ধুনীয়া। কিন্তু তাৰ আগতে এটা কথা কওঁ দেই, 52 বছৰ হ'লেও মই কিন্তু এই ৰংটো বহুত ভাল পাওঁ আৰু ধুনীয়াকৈ পিন্ধো, মোকো ভাল লাগে এই ৰংটোৰে। এয়া চাওক, ভাল বেয়া লাগিছে নেকি, ধুনীয়া লাগিছে ন? এই ৰংটোৰে সকলো ধৰণৰ মানুহক ভাল লাগে, কিন্তু বহুতে ভয়তে 50+ হ'লে এনেকৈ ভাবে যে আমি উজ্জ্বল ৰং পিন্ধিলে মানুহে কিবা ক'ব নেকি, আৰে নিজৰ খাই নিজে পিন্ধিছে মানুহে কি ক'ব কওক, নিজৰ ভালপোৱা ৰং এটাৰ কাপোৰ যদি আপুনি পিন্ধে তেতিয়াহ'লে মানুহে কিবা ক'ব সেইটোৰ ভয় কিয়, আপোনাৰ নিজৰ ছেটিছফেকশ্যন প্ৰথমতে। কাপোৰযোৰ পিন্ধাৰ কাৰণেতো কাৰো অন্যায় হোৱা নাই, যদি অন্যায় হোৱা নাই তেতিয়াহ'লে আপোনাৰ ভয় কি হয়, যদি ভাল লাগে এই উজ্জ্বল ৰঙৰ পিন্ধি দিব মনটো একদম ডেকা হৈ যাব, বহুত ধুনীয়া। এইখন মেখেলাখন এইফালৰ পৰা দেখাই দিওঁ, এইখন মেখেলা চাওক কিমান ধুনীয়া লাগিছে মেখেলাখন, এৰী সূতাৰ কাম দেই, কামটো কিন্তু এৰী সূতা মিনা কৰা আছে চাৰ্ফেৰে, এইটো যদিও ৰংটো বগা কিন্তু সূতাটো এৰী, এনেই কিছুমান ধৰক আমি বগা যেনেকৈ এই কাপোৰযোৰত বগা মানে বগা সূতাটোৱে বগা, এইটো এৰী সূতা নহয়, কিন্তু এইটো এৰী সূতাৰ কাম, পাৰ্থক্যটো সেইটো। এই কাপোৰযোৰ বগা চাওক, এইটো মেৰুণ ৰং হয়, এটা মেৰুণ মানে কফি, ডাৰ্ক কফি হয়, এই ৰংটোত যিটো বগা মাৰিছোঁ এইটো বগা সূতা হয়, কিন্তু ইয়াতে যিটো মাৰিছোঁ বগা এইটো কিন্তু এৰী সূতা, বা মই যিটো পিন্ধি আছোঁ এইটো কিন্তু এৰী সূতা, সেইটো এটা পাৰ্থক্য, গতিকে 200 টকা বেছি হয়। চাইড পাৰি এইটো আৰু ব্লাউজটো এইটো, ব্লাউজত কিন্তু ধুনীয়াকৈ দুটা দুটা এই দুটা এখন হাতত পৰিব, আপুনি চিলাই ল'ব জানিবলৈ এনেকৈ ধুনীয়াকৈ মাজতে দি চিলাই ল'ব এই দুটা ব্লাউজ, আৰু এইফালে এই দুটা দিয়া হৈছে এইখন হাতৰ কাৰণে, এই দুটা কিমান ধুনীয়া, 4,700 এইটো মানে এনেই 4,500 কেঁচা পাটৰ হয়, কিন্তু টচ আৰু এইটো এৰী সূতা হ'লে পইচাটো অলপ বাঢ়ে। তাৰপিছত মই আজি আৰু দুযোৰ মই এইটো মিক্স পাটৰ কাপোৰ এযোৰ, চিম্পল
মিক্স পাট কিন্তু একদম পিওর পাটর নিচিনা এইবিল পাটর বলে মানুষে বিক্রিয়ে করে একদম পাটর নিচিনা কাপড় সব এখন চাদর একদম আপনি পিঁধিলে এই পাটর নে কি কব নোয়ালকুচি হয় কাপড় কাপড় আপনি চাই লোক এবার একদম পাটর নিচিনা এই 2500 দাম একদম কাপড় একদম পাট এই মিক্স পাট হয় মিক্স পাট কিন্তু বজারের মিক্স পাট যেটু সেইটু এইটু শুয়ালকুচি হয় এইটু হ্যান্ডমেড হয় পিওরলি আপনাদের হাত পিছফালের ফুলটু চালে গম পাব পিওরলি হ্যান্ডমেড হয় এইটু 25,500 টাকা এইটু সাইড পাড়ি হয় চাদরখন বহুত কাপড় যার বহুত ধুনিয়া একদম পাটর কাপড়ের নিচিনা আর পিঁধিলে বহুত ভাল পাব এইখন মেখেলা মেখেলার একেলগে ব্লাউজও আছে এইটু ব্লাউজ ব্লাউজত কিন্তু মাত্র এটাই আছে কাহরি কফি কালারের পাইপিং দিয়ে সিলাই লব ব্লাউজটা ধুনিয়াকে ভাল লাগিব আর এইখন হল মেখেলা কিমান ধুনিয়া পিঁধিলে একদম কাপড়টো একদম আমি চাই লোক একদম পাট কাপড় আমি মানে পাটৰ কাপড়ৰ নিচিনা আৰু এইটো বহুতে পাট কাপড় বুলি বিক্ৰীও কৰে সেইটো কাৰণে মই আগতীয়াকে কৈ দিলোঁ মিক্স পাট হয় কিন্তু একদম পাটৰ কাপড়ৰ নিচিনা আৰু এইযোৰো আছে একদম চিম্পল হয় যিবিলাকে ধৰক পানী তোলাৰ কাৰণে বা হেৰির কারণে বিয়ার দুপরিয়ার ভাগত পিঁধিবর কারণে খুব ধুনিয়া কাপড় এখন চাদর খুব সিম্পল হয় এখন চাদর রিহা সেট বলেও কয় সেটটু কিছু মানে আসল আর সাইড পাড়ি সব এইটু সাইড পাড়ি এইটু ব্লাউজটু একেলগে ইয়াতে আছে এইটু ব্লাউজ ব্লাউজত এটা পাড়ি আছে এইটু আসল হয় গাত এনেকে সরু সরু মোটা আছে 25,500 টাকা কাপড়টো কিন্তু একদম পাটর কাপড়ের নিচিনা আর হ্যান্ডমেড হয় পিওরলি হ্যান্ডমেড মিক্স পাট হয় এখন মেখেলা এখনো কিন্তু বহলটো অলপ কম আছে দেই এইটো কিন্তু অলপ ক্ষীণ মানুষের কারণে বহলটো এইটো 34 আছে আর এই জরত কিন্তু 36 আছে কফি ফুল থাকা জরত 36 আছে আর এই জরত 34 আছে এইজোর কিন্তু অলপ ক্ষীণ মানুষের কারণে আমার নিচিনা শকত মানুষের কারণে নহয় এইজোর অলপ ক্ষীণের কারণে হব গতি এইখিনি দেখালো আজি আর কিবা দেখাম নেকি আজি এইখিনি দেখালো আমার ভিডিওত আর দেখাম সকল ঘর সকলে আসব আর একটা কথা কো ইমান বিপদর সময়ত আপনাদের মোক ইমানখিনি সাপোর্ট করেছে সকলে ইমান ধুনিয়াকে মোর খবর লৈ আছে গতি আপনার আটাইকে মই হিয়া ভরা শুভেচ্ছা জানাইছো আন্তরিক কৃতজ্ঞতা জানাইছো আর কুশল কামনা করছো সকল কুশলে থাকক নিশ্চয় লগ হম আর কাপড়খিনি বই আছো যে যে অর্ডার দিছে তেওঁলোকক কলো চিন্তা করব নালাগে কাপড়খিনি বই আছো দুই এখন দুই এজোর যদিও দেরি হয়েছে আসলে কি হল যোগাযোগ ব্যবস্থাটার কারণে মই যেহেতু কত ওলোয়া নাই গতি ফোনতে কামখিনি চলি আছে বা দূরের শিপিনী হলে শাল বুবলে আহিব পৰা নাই গতি দুই এজোর কাপড় অকমান দেরি হয়েছে আপনাদের টেনশন লব নালাগে মই ধুনিয়াকে বই আপনাদের দিয়ে দিম নমস্কার।